मुहूर्त गुरुत्वपूर्ण बातरी दी ऊल्सो का आंदोलन शहीद पर दान बरंगनि विचार से यार अखिल गगोये अखिल गगोयर अहमबासीले आह्वान का आंदोलन शहीद पर सहार सहायर एक विशेष एकाउंट खोला हम जो आपनलोके दान बरंगनि दियक निजेओ दान बरंगनि दिब आरु अहमबासीर पर दान बरंगनि विचारिले का आंदोलन शहीद पर सहायर এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক দিব ওলাইছো যে কা আন্দোলনৰ শহীদ পৰিয়ালৰ বাবে দান বৰঙণি বিচাৰিলে অখিল গগৈ স্যাম ষ্টেফাৰ্ডৰ ঘৰত উপস্থিত হৈ অসমবাসীক আহ্বান অখিল গগৈ দান বৰঙণি দিয়ক স্যাম ষ্টেফাৰ্ডৰ আজি বাসগৃহত উপস্থিত হৈ অখিল গগৈৰ আহ্বান স্যাম ষ্টেফাৰ্ডৰ বাসগৃহত উপস্থিত হৈ অখিল গগৈৰ আহ্বান শহীদ পৰিয়ালক সাহায্যৰ বাবে সকলোর সহায় সকলোকে সহায়ৰ আহ্বান অখিল গগৈ দান বৰঙণি বিচাৰিলে কা আন্দোলনৰ শহীদক সাহায্যৰ বাবে মুকলি কৰা হ'ব এটা বিশেষ একাউণ্ট আৰু সেই একাউণ্টতে সাহায্য বিচাৰিলে অখিল গগৈ কা আন্দোলনৰ শহীদৰ বাবে সাহায্য বিচাৰিলে অখিল গগৈ দান বৰঙণি বিচাৰিলে অখিল গগৈয়ে কা আন্দোলনৰ শহীদ পৰিয়ালৰ সাহায্যৰ বাবে আমাৰ মন্তব্য আহি পৰিছে মন্তব্য আগবঢ়াইছে সহায় কৰিব পাৰো এটো চেষ্টা কৰিম আন্দোলনৰ শহীদসকলৰ কাৰণে তেতিয়াহ'লে এটা কৰ্পাছখন গঠন কৰা হ'ব পৰিয়ালক সহায় কৰিবৰ কাৰণে আৰু সেই কৰ্পাছখন যিখন সংগ্ৰহ হ'ব সেইটো ৰাজহুৱাকৈ সকলোকে জনাই থকা হ'ব আমি নিজেও আৰু আমাৰ পৰিয়ালবিলাকেও সেই কৰ্পাছ ফাণ্ডত আমি ধন জমা দিম আৰু মই ইয়াত উপস্থিত থকা সকলোকে আৰু সমগ্ৰ অসমবাসী ৰাইজক যিসকলে সঁচাকৈ কা আন্দোলনৰ বিৰুদ্ধে আছে অসমীয়া জাতিটোৰ ওপৰত এই কাখন জাপি দিয়াটো নিবিচাৰে অসমীয়া জাতিৰ ভাষা ৰক্ষা হোৱাটো বিচাৰে আৰু অসমীয়া জাতিৰ অৰ্থনীতি অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষা হোৱাটো বিচাৰে তেখেতসকলক মই এই কৰ্পাছ ফাণ্ডত যিটো বেংক একাউণ্ট ঘোষণা কৰা হ'ব এই বেংক একাউণ্টত ধন জমা দিবৰ কাৰণে আৰু যাতে আমি সঁচাকৈ কা আন্দোলনৰ শহীদ পৰিয়ালবিলাকক সহায় কৰিব পাৰোঁ সেইটো চেষ্টা কৰিম আন্দোলনৰ শহীদসকলৰ কাৰণে তেতিয়াহ'লে এটা কৰ্পাছখন গঠন কৰা হ'ব তেওঁলোকক পৰিয়ালক সহায় কৰিবৰ কাৰণে আৰু সেই কৰ্পাছখনৰ যিধন সংগ্ৰহ হ'ব সেইটো ৰাজহুৱাকৈ সকলোকে জনাই থকা হ'ব আমি নিজেও আৰু আমাৰ পৰিয়ালবিলাকেও সেই কৰ্পাছ ফাণ্ডত আমি ধন জমা দিম আৰু মই ইয়াত উপস্থিত থকা সকলোকে আৰু সমগ্ৰ অসমবাসী ৰাইজক যিসকলে সঁচাকৈ কা আন্দোলনৰ বিৰুদ্ধে আছে অসমীয়া জাতিটোৰ ওপৰত এই কাখন জাপি দিয়াটো নিবিচাৰে অসমীয়া জাতিৰ ভাষা ৰক্ষা হোৱাটো বিচাৰে আৰু অসমীয়া জাতিৰ অৰ্থনীতি অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষা হোৱাটো বিচাৰে তেখেতসকলক মই এই কৰ্পাছ ফাণ্ডত যিটো বেংক একাউণ্ট ঘোষণা কৰা হ'ব এই বেংক একাউণ্টত ধন জমা দিবৰ কাৰণে আৰু যাতে আমি সঁচাকৈ কা আন্দোলনৰ শহীদ পৰিয়ালবিলাকক সহায় কৰিব পাৰোঁ সেইটো চেষ্টা কৰিম আন্দোলনৰ শহীদসকলৰ কাৰণে তেতিয়াহ'লে এটা কৰ্পাছখন গঠন কৰা হ'ব তেওঁলোকক পৰিয়ালক সহায় কৰিবৰ কাৰণে আৰু সেই কৰ্পাছ ফাণ্ডৰ যিধন সংগ্ৰহ হ'ব সেইটো ৰাজহুৱাকৈ সকলোকে জনাই থকা হ'ব আমি নিজেও আৰু আমাৰ পৰিয়ালবিলাকেও সেই কৰ্পাছ ফাণ্ডত আমি ধন জমা দিম আৰু মই ইয়াত উপস্থিত থকা সকলোকে আৰু সমগ্ৰ অসমবাসী ৰাইজক যিসকলে সঁচাকৈ কা আন্দোলনৰ বিৰুদ্ধে আছে অসমীয়া জাতিটোৰ ওপৰত এই কাখন জাপি দিয়াটো নিবিচাৰে অসমীয়া জাতিৰ ভাষা ৰক্ষা হোৱাটো বিচাৰে আৰু অসমীয়া জাতিৰ অৰ্থনীতি অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষা হোৱাটো বিচাৰে তেখেতসকলক মই এই কৰ্পাছ ফাণ্ডত যিটো বেংক একাউণ্ট ঘোষণা কৰা হ'ব এই বেংক একাউণ্টত ধন জমা দিবৰ কাৰণে আৰু যাতে আমি সঁচাকৈ কা আন্দোলনৰ শহীদ পৰিয়ালবিলাকক সহায় কৰিব পাৰোঁ সেইটো চেষ্টা কৰিম আন্দোলনৰ শহীদসকলৰ কাৰণে তেতিয়াহ'লে এটা